आग्रा महिला ने लव ले लव ले लव ले आग्रा महिला ने लव ले लव ले लव ले आग्रा महिला ने लव ले लव ले लव ले আমি যেতিয়া বিজেপিত গৈছিলোঁ তেতিয়া আমি নাযাওঁ, আমাৰ অন্তৰেদি নাযায়, কিন্তু জবৰদস্তি কৰিছে বিজেপিৰ ল'ৰাকেইটাই, পুষ্পগিৰি আৰু চেয়াৰমেন আছিল মুনীন দাস, আমি নাযাওঁ নাযাওঁ জবৰদস্তি কৰিলোঁ বুলি। তাৰপিছত গৌতম দাস ই এম যায়ো আপুনি যাব লাগে বুলি আমাক লৈ দিছে, জবৰদস্তি মই নাযাওঁ, জবৰদস্তি উঠাইছে গাড়ীত লৈ যায় নিমাত ই কৰাই দিলাক। মানুহ গেলি কি হ'ব, অন্তৰটো নাযায় না, আমি বি পি এফতে আছোঁ, আমি জন্মলগ্নৰ পৰাই বি পি এফ কৰিছোঁ, তথাপি আমি দুইমাহমান এনেকৈ আছিলোঁ, বিজেপিৰ কোনোদিনে মিটিঙতে যোৱা নাই, একো লোৱা নাই, গতিকে নিমুৱা এই আমি এই মিটিঙত দুইমাহ পিছত কিমান মিটিং হৈছিল বৰমাত, সেই মিটিঙত গৈছোঁ, তাতেও গৈছোঁ। আমি মৰম স্নেহ আদৰ্শ নীতি সংবিধান আৰু লগ বন্ধু সব বি পি এফত ভাল, কিন্তু বিজেপিতে একো দেখা নাই, খালি খাৱা কামৰা আছে, নতুন কৈছে নাপায় খা কৈছে নহ'লে, আৰু তাত কি আছে এই ভাষা লৈ কিবা লৈ জাতি লৈ টানা টানি মানে পাৰ্টি কৰিব খোজে। আমাৰ বি পি এফ দলত আমাৰ একো নাই, সব ভাই ভাই, সব জনগোষ্ঠীয় ভাই ভাই, হিন্দু মুছলিম সব সমান অধিকাৰ আছে, সেইকাৰণে এইটো পাৰ্টি ভাল পায়, বি পি এফ ভাল পায়, বি পি এফতে মই আহিছোঁ। গৌতম দাসে আজিলৈকে এই তিনিটা বছৰ অকলে ইয়াৰ হ'ব হ'ল, আজিলৈকে কোনো কাম কৰা নাই, আমাৰ খাৰিজা বিনিময়ত একো কামেই হোৱা নাই, এনৰেগাৰ কাম কৰিছে যদিও পইচা ওলাব পৰা নাই, ৰাইজ হাৰাশাস্তি হৈ আছে, বানপানী হৈ গ'ল, কোনো মানে সাহাৰ্য পোৱা নাই, এনেকুৱাই চলি আছে আমাৰ বাৰাবাটা ইয়াত। গৌতম দাস এনে ওপৰে ওপৰে যায়, একো দিয়াই নাই পাৱা নাই এতিয়ালৈকে। আমি আগৰ পৰাই আজি 17 বছৰ হ'ল পাৰ্টিত আছিলোঁ, পাৰ্টিৰ মৰম আছে, গতিকে পাৰ্টিৰ হৈ কাম কৰি আছিলোঁ, কিন্তু কিছুমানে প্ৰলোভন দি বা কিবা কিনি কৰি মানে জবৰদস্তিকে মোক লৈ যায় বিজেপিত হেৰি কৰি দিছিল, মই কিন্তু তাৰ কোনো মানে সিহঁতক মানে জবৰদস্তি হাতত ধৰি মোক গাড়ী উঠাই লৈ গৈছিল, এনেকৈ জবৰদস্তি নহয় না, অন্তৰ জয় কৰিব লাগিব, তেহে পাৰ্টি হ'ব, সেইকাৰণে আমি অন্তৰত বি পি এফক ভাল পাওঁ, বি পি এফতে থাকিম, বি পি এফৰ হৈ কাম কৰি যাম, চিফ ছাৰক হাত মানে ষ্ট্ৰং কৰিম বুলি আমি গোৰ্খা চেলত আছোঁ, গোৰ্খা চেলৰ জৰিয়তে ৰাইজক গোৰ্খা মত বিভিন্ন জনগোষ্ঠীক লৈ মহিলা হওক পুৰুষ হওক চবক কনভিন্স কৰি মই ঘৰে ঘৰে যাই হ'লেও মানুহক আপত্তি কৰি নাঙলৰ ছবিত ভোট দিয়াৰ কাৰণে অপ্ৰাণ চেষ্টা কৰি যাম। আমি 35-35 জন আহিছোঁ আজি, ৰাইজক কম কি আগ্ৰামা ছাৰৰ দিনত দুনিয়া কাম হৈছিল, আজি বি পি এলৰ দিনত কোনো কাম হোৱা নাই, দুনিয়া আমাৰ ৰাস্তা ঘাট দমনি ঘাটৰ পৰা একদম মিলন বজাৰ যোৱা ৰাস্তা পূৰা পাতা হৈছিল, তেখেত মিলন বজাৰ যোৱা বা আজিলৈকে ব্ৰিজটো আধাৰ হৈ গৈছে, তেতিয়া ইউ পি পি এল চৰকাৰে এতিয়াও কৰা নাই, এনেকৈ আছে পেণ্ডিং, ৰাইজৰ মিলন বজাৰ কৰাত বিৰাট অসুবিধা, বাৰিষাত এনেকৈ আছে, ইউ পি পি দুয়ো দিনত কোনো কামেই হোৱা নাই, গতিকে যেন যিমান দিন বি পি এফৰ যিমান কাম হৈছিল বি পি এফৰ দিনত ৰাইজে কৈ আছে, এতিয়া ৰাইজ ওলাই আহিছে, হা চব মানুহ মানে বি পি এফতে ভাল আছিল, বি পি এফে কাম কৰিছিল, বি পি এফৰ দিনত আমি অমুক তমুক পাইছিলোঁ, কিবা কিনি পাইছিলোঁ, এইটো ৰাইজে কৈ আছে এতিয়া। বি পি এফ জিন্দাবাদ, আগ্ৰামা ছাৰ জিন্দাবাদ। মই বি পি এফ পাৰ্টিটো জন্মলগ্নৰ পৰাই বি পি এফত আছিলোঁ, কিন্তু 2022 চনৰ এপ্ৰিল মাহত মোক কিছুমান প্ৰলোভন দি বিজেপিত লৈ গৈছিল, কিন্তু তাত যোৱাৰ লগে লগে মই দেখা পালোঁ তেওঁলোকৰ কোনো মিল নাই, বড়ো অবড়ো গতিকে নতুন বিজেপি আৰু পুৰণা বিজেপি বুলি খাম খেয়ালি আৰু পৰিৱৰ্তনৰ যিটো শ্লোগান দি
তেওঁলোকে গাদী দখল কৰিছিল কিন্তু পৰিৱৰ্তনো নেদেখিলোঁ। মই মোটামুটি 5 মাহ থাকিলোঁ, মোৰ অন্তৰে তাত থাকিবলৈ অন্তৰে নামানিল। সেইকাৰণে মই আকৌ মোৰ ঘৰ বি পি এফ দলতে আহিলোঁ আৰু আমাৰ যিটো এম চি এলৰো কাৰোকাৰ্য ভাল নেদেখিলোঁ। এইখিনি আৰু মই অন্তৰে মোক ভাল নাপালোঁ আৰু কোনো উন্নতিও নেদেখিলোঁ, মোক ভালো নালাগিল। সেইকাৰণে মই আকৌ মোৰ পুৰণা দল বি পি এফতে আহি গ'লোঁ। মোক কিছুমান প্ৰলোভন দিছিল, ধৰক আমি অলপ গরিব শ্রেণীর মানুষ, তার বলে কিবা ঠিকা কিবা দিন কিবা এই দিন বলে প্রলোভন করে লই গেছিল নজা মানে। কিন্তু তার যাই নতুন বিজেপি আর পুরানা বিজেপি এইবিল খামখেয়ালি মিল নাই। আমার বিপিএফ দল যে মিলা প্রীতিরে আমি চলেছিল তা যাই মিলা প্রীতিরে দেখা না পালো, সেই কারণে মোর মনটা না মানে, সেই কারণে আকো বিপিএফতে আহিব। আমি দুইজনে গেছিল, ছয়মাহ থাকিলোঁ আৰু মোটামুটি। 2022 চনত এপ্ৰিল মাহত গৈছিলোঁ, মোটামুটি ডিচেম্বৰ জানুৱাৰীতে আমি ঘূৰি আহিলোঁ। আজি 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 মোটামুটি 30-35 জন আমাৰ দৰকাৰ নতুন বহুত আহিছে, নতুন আহিছে দৰকাৰ বি পি এফ লং লিপ ভাগ্ৰামাছাৰ লং লিপ বি পি এফ জিন্দাবাদ। ইলেকশ্যনত আমি বিপুল আসনেৰে আকৌ চৰকাৰ গঠন কৰিম বুলি দৃঢ় নিশ্চিন্ত।